হাই বন্ধুসকল, মই আজি মোৰ ফাৰ্মটো আপোনালোকৰ মাজত দেখুৱাম। আপোনালোকে চাই থাকিব মোৰ তাত কি কি জাতৰ গাহৰি আছে আৰু হাউজিংবোৰ কেনেকৈ হৈছে আৰু কেনেকৈ মেনেজ কৰে চাই থাকিব আপোনালোকে। এয়া চাওক, এইটো F1 হয়, প্ৰায় গিলতে হৈছে। আৰু ইফালে আহক, ইফালে আপোনাৰ ডিউৰক আছে বোৰ। ইফালে আহক, ইফালে আছে মোৰ লোকেল দুজন, সিহঁতে দুজনো প্ৰেগনেণ্ট হয়। চাওক গাহৰিবোৰ কেনে হৈছে আপোনালোকে কমেণ্ট কৰিব। যদি ভিডিঅ' ভাল লাগিছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো মাৰি ল'ব, লাইক কৰিব। চাওক কি সুন্দৰ হৈছে বডি ষ্ট্ৰাকচাৰ, চাওক। আৰু ইয়াতে মই নতুন হাউচ বনাইছোঁ বৰ থোৱাৰ কাৰণে। এইটো কমপ্লিট হৈ গ'ল, থ'ব পৰা আছে, বৰ্তমান থোৱা নাই। মই সেইটো কম খৰচত বনাইছোঁ বাঁহৰে। চাওক ওপৰত প্লাষ্টিক দি দিছোঁ কম খৰচত। চাওক আপোনালোকে আৰু মোৰ বেলেগ এটা ৰুমত আছে এজন, সেইটো আপোনাৰ লাৰ্জ ৱাইড ইয়ৰ্কশ্বায়াৰ পিয়ৰ হয়। চাওক আপোনালোকে, সেইটো মই বাঁহৰে বনাইছোঁ। চাওক চাওক কি সুন্দৰ বডি ষ্ট্ৰাকচাৰ। ইয়াতে ৱাটাৰ নিপল লগাইছোঁ, ওপৰত বাল্টিঙত পানী থৈছোঁ। চাওক আপোনালোকে কমেণ্টত জনাব কেনে হৈছে মোৰ গাহৰি। আৰু আছে মোৰ বেলেগ এটা হাউচত, এইটো মোৰ লোকেল হয়, আপোনালোকক দেখুৱাম, চাই থাকিব। ভিডিঅ' অকণমান দীঘল হ'ল, আপোনালোকে চাই থাকিব। সেইটো আপোনাৰ এজনী মাইকী পোৱালি আৰু এজন মতা পোৱালি খাচী হয়, লোকেল হয় এইটো। চাওক আপোনালোকে কি সুন্দৰ হৈছে। বৰ্তমান এইখিনিয়ে মোৰ গাহৰি, টোটেল মিলি 10টা আছে। চাওক বন্ধুসকল, ভিডিঅ' কেনে হৈছে কমেণ্টত জনাব।